মইতো শুনিয়ে আছো বা গম পাই আছো, নিউজে চিউজে তো দেখিবলৈ পাওঁ। তো আপোনাৰ মুখৰ পৰা জানিব বিচাৰিম কোন কোন গায়কে ইয়াতে আহি পেলাই আপোনাৰ ইয়াতে ৰেকৰ্ড কৰিছিলে। অসমৰ বহুত আৰ্টিষ্ট আহিছে, জুবিন মোৰ ভাল বন্ধু। আচ্ছা, জুবিনৰ কাম মই বহুত কৰিছো। এতিয়াও আহে? এতিয়া আহে, এতিয়া এইখিনি ব্যস্ততাৰ কাৰণে আহিব নোৱাৰে, তথাপি কাম থাকিলে আহিব। জুবলী আছে, তাইও যথেষ্ট কাম ইয়াত কৰিছেও আৰু গাইছেও। সংগীতা বাইদেউ আছে, সংগীতা কাকতি বাইদেউ, জিনা ৰাজকুমাৰী, অনুপজ্যোতি চৌধুৰী, অমৰজ্যোতি চৌধুৰী, ইয়াত কবিতাও হয়, বৰাগদেৱ চৌধুৰী, দেৱজিত চৌধুৰীও আহে, তেনেকে এনেকুৱা বিভিন্ন আৰ্টিষ্ট বহুত। আৰু লগতে বৰ্ণালী, নিৰ্মালী, দুবাসনা, এতিয়া কব গলে বহুত আৰ্টিষ্টৰ নাম কব লাগিব, তেনেকে প্ৰায়ে আহিছে। পুলক দা, পুলক বেনাৰ্জী, ষ্টুডিঅ'ৰ ভিতৰত সোমাই পেলাই মোৰ এটা মানে আনকমন ফিল হৈছে দেই। দুটা ষ্টুডিঅ' অলৰেডি ভিজিট কৰিলোঁ, ভিডিঅ' পাব্লিছ কৰিলোঁ আমাৰ চেনেলত। ষ্টুডিঅ'ৰ ভিতৰত সোমাই পেলাই এই যিটো একষ্টিক বুলি কয়, একষ্টিক মই বুজি পোৱা নাছিলোঁ, এতিয়া বুজি পাইছোঁ। যৰ পৰা আপুনি এডিটিং কৰে বা মিক্সিং কৰে, চাউণ্ডেই ৰুমটো আপোনাৰ এইবিলাক একষ্টিক লগোৱা আছে, এইটো আপুনি কিয় লগালে? ইয়াৰ কিবা চাইণ্টিফিক ৰিজন আছে? ৰুমটো ডেড হ'ব লাগে, হয়, আৰু কিমানখিনি লাইভ হ'ব লাগে এইটো এটা টেকনিকেল কথা আছে। ফ্ৰিকুৱেঞ্চিখিনি মেইনটেইন কৰিবৰ কাৰণে এই একষ্টিকটো বৰ প্ৰয়োজন। অ'কে, আৰু আপোনাৰ ষ্টুডিঅ'ত সোমাই পেলাই এইটোতো কম্পেক্ট হয় পূৰা, ইয়াতে সোমাই পেলাই মই আপোনাৰ ডাবিং ৰুম যিটো হয়, ডাবিং ৰুমটো মই বিচাৰি ফুৰিছোঁ, ক'তো ডাবিং ৰুম নাই দেখোন। তাৰ সময়ত এটা নতুন কনচেপ্ট লৈ আহিছিলে, কেমেৰা মানে কেমেৰা ভিজুৱেল লৈ ইয়াত চোৱাগে। আৰু মই এইটো কনচেপ্ট এইকাৰণে ললো যে আগতে কিছুমান ষ্টুডিঅ'ত দেখিছিলো, তাৰমানে কিছুমান চিংগাৰে গাই থাকিলে কণ্ট্ৰল ৰুমত যেতিয়া সোমাই যায় মানুহ, এইটো চিংগাৰৰ বহুত ডিষ্টাৰ্ব হয়, ফিল কৰে। কেতিয়াবা কিছুমান তাতকে চিনিয়ৰ চিচাৰ আহিলে তাই অলপ নিজে আফচোচ কৰে, মানে গাবলৈ মানে ফিল কৰে। গতিকে মই এনেকুৱা চিন্তা কৰিলো যে বস্তুটো এনেকুৱা নেদেখাকে
কোনোবা আহিলে যাতে দেখা নাপায় তাইও ধুনীয়াকৈ কনচেনট্ৰেট কৰি গান গাই থাকিব পাৰে সেই অপশ্যনটো লৈ মই এনেকুৱা এটা হেৰি ল'লো আমি চাই থাকিলেও তাইও দেখা নাপায় অপশ্যনটো আমি এবাৰ ঘূৰাব আপুনি মানে ডাবিং ৰুমটোৰ এই ডিছপ্লেটোৰ থ্ৰুতে মনিটৰ কৰে নতুন কনচেপ্ট আপোনাৰ তাতে দেখিলোঁ এক্সট্ৰা অৰ্ডিনেৰী এক্সেপশ্যনেল আছে মানে এটা ষ্টুডিঅ'টো আছে কিন্তু এইটো এটা নতুন কনচেপ্ট লৈ কৰিছিল আছে থাকিব পাৰে আমি যিবিলাক ষ্টুডিঅ'ত গৈছোঁ সেইবিলাকত দেখা নাই এতিয়ালৈকে মূল কাৰণে সেইকাৰণে নতুন হৈছে এইটো হিলটপ এরিয়া আপনাদের যদি আহে ইয়াতে এটা সুন্দর ন্যাচারেল বিউটি দেখিবলৈ পাব এইটো মোক কিন্তু বহুত ভাল লাগিছে আকর্ষণ কৰিছে দেই আচ্ছা দাদা যিয়ে নহওক বাৰু কথা চলি থাকিব ইয়াৰ মাজতে আমি ডাবিং ৰুমটো আপুনি ইন্ট্ৰডিউচ কৰি দিয়ক আমাক বলো এইটো ইয়াতে লুকাই থৈ দিছে ইমান ডাঙৰ বস্তু এটা আপুনি অকণমান কৰি পেলাই ৰাখি থৈ দিছে গমেই নাপায় এইটোৱেই দাদা একোষ্টিক ডাবিং ৰুম হয় দাদা কৈ দিব ইয়াতে কি কি কৰিলে ইয়াতে যিবিলাক বস্তু লুকা থাকে সকলোবিলাক চাইণ্টিফিক তাতে যিটো ট্ৰেক বাজে আৰু আমি যিবিলাক কথা কওঁ টক বেকটো হেডফোনত শুনি শুনা পায় এই মাইক্ৰফোনত আমি তাতে স্পীকাৰ শুনো সেনেকে কমিউনিকেশ্যনটো হয় গান গোৱাৰ কাৰণে এইটো এটা কনডেন্সাৰ হয় মই আশা কৰিছোঁ আপোনালোকেতো এতিয়া ষ্টুডিঅ'ৰ বিষয়ে এক্সপাৰ্ট হৈ গৈছে অলমষ্ট মই ৰিকুৱেষ্ট কৰিছোঁ ময়ুদাক ময়ুদাৰ ইয়াতে দুটা কোৱালিটি তেখেতে গান গাব আৰু আমি কণ্ট্ৰল ৰুমৰ পৰা বস্তুটো ভিউ কৰিম এইটো হৈছে ডাবিং ৰুম তাতে ময়ুদা ৰেডি হৈ আছে গান গাবলৈ আৰু ইয়াতে এয়া মিক্সিং চিক্সিং কিবা মিলাই আছে আৰু ষ্টাৰ্ট হ'ব আপোনালোকে গান শুনিবলৈ পাৰিব একদম লাইভ দেখিবলৈ পাব ময়ুদাই কিন্তু হিন্দী গান খুব ধুনীয়া গায় মহম্মদ ৰফিৰ বহুত ভাল গান গায় তেখেতে বহুত এৱাৰ্ড পোৱা মানুহ আগতে মহম্মদ ৰফিৰ গানত লগতে তেখেতৰ নিজৰ যি গান আছে আমি সেই গানহে এতিয়া এই হেৰিটোত আমি শুনিম আৰু লাইভ গাই থকা আমি চাম এই ভিডিঅ'টোৰ জৰিয়তে উজাগৰে ৰাতিটো কালৈ আছো ৰাতিপুৱা বৰে হ'ল সময় চকুৰ টোপনি হেৰা উজাগৰে ৰাতিটো প্ৰভাতি পক্ষীয়ে মাতিব এতিয়া পুনিব মনয়া কেনেকৈ বুজাওঁ মই অবুজ মনকে তুমি নাই কাষত এতিয়া মৰম জানো বেদনা আপোনাৰ চিষ্টেমটো দেখিলোঁ ভালেই লাগিল এতিয়া আপোনাৰ এই যিটো গান আপুনি ধৰক চাপ'জ এইটো ৰেকৰ্ড কৰিলে এইটো ৰেকৰ্ড কৰাৰ পিছত কিমানমান টাইম লাগি যাব এইটো মানে কমপ্লিট কৰি উলিয়াবলৈ একচুৱেলি ৰিজৰ্ভৰ কথা গান এটা কমপ্লিট কৰোঁতে প্ৰথমতে গানটো কেনেকৈ হয় সুৰটো আহে লিৰিক্সটো আহে সেই সুৰটো আৰু লিৰিক্সটো আমি আৰ্টিষ্টৰ লগত স্কেল মিলাই তাৰ টেম্পো মিলাই স্পীড তাৰমানে টেম্পো মিলাই কেনে আমি আগে গাইড হিচাপে এটা ৰাফ হেৰি এটা লৈ লওঁ তাৰপিছত গানৰ কথা অনুযায়ী আমি গানে কি কৈছে এই কথাখিনি ওপৰত বেছ কৰি আমি এটা মিউজিক চিন্তা কৰা হয় প্ৰথমতে আমি ড্ৰামছবিলাক কৰোঁ ৰিদম ছেকশ্যনটো আমি কৰা হয় বিশেষকৈ মৰাৰ ৰিদম ছেকশ্যনটো হোৱাৰ পিছত মেলডি ছেকশ্যনত আহোঁ মেলডি ছেকশ্যন কৰি হোৱাৰ পিছত গোটেই একত্ৰিছ একত্ৰিছ যিবিলাকে বাঢ়িছে বজোৱাৰ পিছতে আজিকালি নতুন এতিয়া মানে টেকন'লজিত আৰ্টিষ্টবিলাক পিছত আহি গানটো ডাবিং কৰে বুলি মোৰ ক্ষেত্ৰতে মেক্সিমাম চাৰি পাঁচদিন লাগে আৰু কমপ্লিট গান এটা কমপ্লিট হ'ব এগেইন ময়ুদাৰ ওচৰলৈ আহিছোঁ মই কৈছোঁ অলৰেডি তেখেতে মহম্মদ ৰফিৰ খুব ধুনীয়া গান গায় হিন্দী গান আৰু মই দুই এষাৰ হিন্দী গান শুনিবলৈ ইচ্ছা কৰিম মৌচুম দাই অলপ কীবৰ্ডত সহায় কৰিব তেখেতক আমি মানে এইটো ডাইৰেক্ট তাতে নহয় আৰু ডাবিং ৰুমত নহয় এইটো ইয়াতে কণ্ট্ৰল ৰুমতে বহি পেলাই একষ্টিক ভিডিঅ'টো চাই কেনেকুৱা পাইছে আপোনালোকে কাইণ্ডলি জনাবলৈ নাপাহৰিব কমেণ্ট বক্সত কমেণ্ট কৰি পেলাই আৰু যদি ভাল লাগিছে তেতিয়াহ'লে কাইণ্ডলি লাইক শ্বেয়াৰ কৰি দিব বলক তেতিয়াহ'লে ময়ুদাৰ পিছত আকৌ এতিয়া আমি হিন্দী গান অকণমান দুটা কলি শুনি লওঁ ৰফি চাহাবৰ এটি গীত গাব ওলাইছোঁ হয় অ'কে तुम्हारे प्यार में हम बेकरार हो के चले शिकार करने को आए शिकार हो के चले तुम्हारे प्यार में हम बेकरार हो के चले शिकार हो
ফ্রেন্ডস হৈ গল মোহাম্মদ রফির আমি কোনেও পাহৰিব নোৱাৰো ইভাৰ গ্ৰীন সিঙ্গাৰ হয় না মোৰ ৰিকুৱেষ্ট অন বিহাফ অফ আৱাৰ ফেমিলি মেম্বাৰ্স আপুনি শুনালে বা মৌচুম দা ইমান ধুনীয়া কোঅপারেট করিলে তেখেত ইমান ব্যস্ততাত থাকা মানুহ ইমান ব্যস্ততাত থকার পিছতো আমাক এখিনি সময় দি ইমান সুন্দরকৈ মানে কথাখিনি বুঝাই দিলে তার বাবে মই মৌচুম দাক ধন্যবাদ জানাইছো আমার যিখিনি আপকামিং সিঙ্গার্স আছে তেওঁলোকক ফেসিলিটেট করব এইখিনিত যে এই স্টুডিওটো আছে এই স্টুডিওটোৰ মই চিনি পোৱা নাছিলোঁ বিজয় দা পাঞ্জাবত থাকে পাঠানকোটত থাকে বিজয় দা অলরেডি মোক বহুত হেল্প করে আছে এই ভিডিওবিলাক প্রস্তুত স্টুডিওৰ বিশেষকৈ মিউজিক দুনিয়াক এক্সপ্লোর করার ক্ষেত্র বিজয় দা সঁচাকে বহুত হেৰি কৰি আছে মোৰ ফালৰ পৰা তেখেতক মই নিশ্চয় ধন্যবাদ জনাম আৰু লগতে দাদাৰ মুখৰ পৰা কিছু কথা শুনিব বিচাৰিম বিজয় বিশ্ব আসলে বন্ধু বহুত পুরোনা বন্ধু হয় হয় আমি আগতে একেলগে বজাইছিলোঁ ষ্টেজত মই যেতিয়ালৈকে ষ্টেজ বজাই আছিলোঁ সিও এতিয়াও বজায় আৰ্মি স্কুল পাঠানকোট হয় হয় তাতে চাকৰি পাই গৈছিলোঁ বেছি ভাল কৰি হয় কিবা নতুন গানৰ কথা বা কিবা হ'লে মই মনচিং কৰিলোঁ কিবা এটা তালৈ পঠাওঁ ইউ মোলৈ পঠায় আমি শুনা শুনি আমাৰ এই কৰপৰেশ্যনটো আমাৰ এতিয়াও আছে শেষত মই মোৰ বন্ধু বিজয় বিশ্বক বহুত ধন্যবাদ দিছোঁ তোমাক ষ্টুডিঅ'লৈ লৈ পাঞ্জাৱৰ পৰা আহি পাঞ্জাৱৰ পৰা আহি ইয়ালৈ আহিছে আৰু ৰাতুল মোৰ ভাইটি হয় হয় গতিকে তেওঁকো বহুত ধন্যবাদ দিছোঁ তেওঁ আহি মোৰ ষ্টুডিঅ'টোৰ বিষয়লৈ গোটেইখিনি এটা এক্সপ'জাৰ দিলে মানুহক দেখালে আগবঢ়াইলে গতিকে তাৰ কাৰণে তেখেতলৈ বহুত বহুত ধন্যবাদ আশা কৰোঁ আপোনালোকেও আমাক মৰম কৰিব আৰু আশীৰ্বাদ কৰিব যাতে ভৱিষ্যতে আৰু ভাল ভাল কাম কৰিব পাৰোঁ সহযোগ নিশ্চয় লাগে একচুৱেলি ইমান সময় বিজয় দাৰ কথা কৈ আছোঁ বিজয় বৈশ্য মৌচুম দায়ো ক'লে এইটো চাওক ক'ত ক'ত লুকাই আছিলে জানেনে এই কেমেৰাটো ধৰি আছিলে তেখেতে কিন্তু বহুত কোঅপাৰেশ্যন কৰিছে মই তাৰ বাবে তেখেতক ধন্যবাদ জনাব লাগিব সকলোকে থেংক ইউ সকলোকে ধন্যবাদ জনাইছোঁ আৰু আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে নেক্সট আপোনালোকক অনতি পলমে এটি ভিডিঅ'ত এগেইন লগ পাই আছে এক্সট্ৰা অৰ্ডিনেৰী ভিডিঅ' নিম দেই চেনেলটোৰ লগত জড়িত হৈ থাকিব টিল দেন টেক কেয়াৰ অফ ইয়ৰ চেল্ফ ষ্টে চেফ ষ্টে কমফৰ্ট টেক কেয়াৰ এণ্ড বাই বাই